আর লক্ষিমপুর সিটটাতে হিন্দিত যে পেহলে আপ পেহলে আপ টাইপ হয়ে আছে, প্রথমতে দুজনে টিকিট বিচারিছিল। এতিয়া মই যেটো খবর পাইছো, এজনে খেলিব বিচাৰে, ইজনে কৈছে আপুনি খেলক, ইজনে কৈছে আপুনি খেলক, সেইকাৰণে সিদ্ধান্ত ল'ব পৰা নাই। আৰু ইতিমধ্যে তেওঁলোকে আমাক ৱৰ্ক অভাৰে দিছে। লক্ষীমপুৰ বহুত কিবা কৰিব লগা আছে বুলি মই ভবা নাই। বেগানী স্বাধীন আব্দুল্লাহ দিবানা হ'বলৈ আমাৰ মন নাই। তাতে তেওঁলোকৰ সেইটো ঘৰুৱা সমস্যা, একেখনেই ঘৰ তেওঁলোকে, সেই ঘৰুৱা সমস্যাটোত আমি কিয় বেগানী স্বাধীন আব্দুল্লাহ দিবানা হ'ব লাগে? আমি চাম আৰু তেওঁলোকৰ মুখ চুপত যিবিলাক টিভিত চাম, অলপ এণ্টাৰটেইন হ'ম। ডেমক্ৰেচিত কোনো দল শেষ হৈ যোৱাটো আমি নিবিচাৰোঁ। যিটো কংগ্ৰেছ কালচাৰ, পৰিয়াল বা ব্লু ব্লাডেড হ'লেহে ইয়াৰ স্থান আছে। এনেইতো কংগ্ৰেছৰ ভাল দিনত টকা পইচা বহুত হয় নে নাজানে না, কিন্তু মই এইবাৰ মই ভবা নাই যে কোনোবাই টকা দি আৰু কংগ্ৰেছৰ ইলেকশ্যন খেলিবলৈ যাব। এনেই ভৱিষ্যতৰ তেওঁলোকৰ প্ৰজন্মক, যে আমাৰ ককা দেউতাই বা আমাৰ আজো ককাই অমুক চনত কংগ্ৰেছৰ হৈ নিৰ্বাচন খেলিছিলে, সেই প্ৰফাইল এটা বনাব পাৰিব। কিন্তু কিবা কংগ্ৰেছৰ টিকেটত ভাৰতবৰ্ষৰ আজিৰ দিনত জিকিম বুলি যদি বিশেষ সন্মানীয় মেয়াসকল নথকা সমষ্টি নহ'লে কোনোবাই জিকিম বুলি ইলেকশ্যন খেলা নাই। মই কালিয়ে এই কথাটো মোক কংগ্ৰেছৰ হেৰি এজনে কৈছে, কেণ্ডিডেট এজনে বোলে বন্ধুৱে, মই ক'লোঁ কথা পাতিছিলে, তেতিয়া ক'লে নাই আৰু অন্তত পৰিয়ালত এটা ভৱিষ্যত প্ৰজন্মৰ মোৰ নাতি পুতিয়ে ক'ব পাৰিব যে মোৰ ককাই অমুক চনত কংগ্ৰেছৰ পৰা ইলেকশ্যন খেলিছিলে। জিকাৰ পৰিৱেশ নাই। আৰু লক্ষীমপুৰ ছিটটোতে হিন্দীত যেনেকৈ পেহলে আপ পেহলে আপ টাইপ হৈ আছে, প্ৰথমতে দুজনে টিকেট বিচাৰিছিল। কিন্তু এতিয়া মই যিটো খবৰ পাইছোঁ, এজনে খেলিব বিচাৰে, ইজনে কৈছে আপুনি খেলক, ইজনে কৈছে আপুনি খেলক, সেইকাৰণে সিদ্ধান্ত ল'ব পৰা নাই। আৰু ইতিমধ্যে তেওঁলোকে আমাক ৱৰ্ক অভাৰে দিছে। লক্ষীমপুৰ বহুত কিবা কৰিব লগা আছে বুলি মই ভবা নাই। বেগানী স্বাধীন আব্দুল্লাহ দিবানা হ'বলৈ আমাৰ মন নাই। তাতে তেওঁলোকৰ সেইটো ঘৰুৱা সমস্যা, একেখনেই ঘৰ তেওঁলোকে, সেই ঘৰুৱা সমস্যাটোত আমি কিয় বেগানী স্বাধীন আব্দুল্লাহ দিবানা হ'ব লাগে? আমি চাম আৰু তেওঁলোকৰ মুখ চুপত যিবিলাক টিভিত চাম, অলপ এণ্টাৰটেইন হ'ম। ডেমক্ৰেচিত কোনো দল শেষ হৈ যোৱাটো আমি নিবিচাৰোঁ। যিটো কংগ্ৰেছ কালচাৰ, পৰিয়াল বা ব্লু ব্লাডেড হ'লেহে ইয়াৰ স্থান আছে। এনেইতো কংগ্ৰেছৰ ভাল দিনত টকা পইচা বহুত হয় নে নাজানে না, কিন্তু মই এইবাৰ মই ভবা নাই যে কোনোবাই টকা দি আৰু কংগ্ৰেছৰ ইলেকশ্যন খেলিবলৈ যাব। এনেই ভৱিষ্যতৰ তেওঁলোকৰ প্ৰজন্মক, যে আমাৰ ককা দেউতাই বা আমাৰ আজো ককাই অমুক চনত কংগ্ৰেছৰ হৈ নিৰ্বাচন খেলিছিলে, সেই প্ৰফাইল এটা বনাব পাৰিব। কিন্তু কিবা কংগ্ৰেছৰ টিকেটত ভাৰতবৰ্ষৰ আজিৰ দিনত জিকিম বুলি যদি বিশেষ সন্মানীয় মেয়াসকল নথকা সমষ্টি নহ'লে কোনোবাই জিকিম বুলি ইলেকশ্যন খেলা নাই। মই কালিয়ে এই কথাটো মোক কংগ্ৰেছৰ হেৰি এজনে কৈছে, কেণ্ডিডেট এজনে বোলে বন্ধুৱে, মই ক'লোঁ কথা পাতিছিলে, তেতিয়া ক'লে নাই আৰু অন্তত পৰিয়ালত এটা ভৱিষ্যত প্ৰজন্মৰ মোৰ নাতি পুতিয়ে ক'ব পাৰিব যে মোৰ ককাই অমুক চনত কংগ্ৰেছৰ পৰা ইলেকশ্যন খেলিছিলে। জিকাৰ পৰিৱেশ নাই।